দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ আৰু আমি পোনপটীয়াকৈ দেখুৱাইছোঁ। আৰু বিজয়া দশমী উপলক্ষে মই বৰ্তমান উপস্থিত আছোঁ দৰং জিলাৰ দলগাঁও আৰু দলগাঁও। আজি বিজয়া দশমী উপলক্ষে যিসকল পূজা মণ্ডপৰ কমিটিসকলে ইয়াতে বাৰুৱাৰী পূজা মণ্ডপত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু বিভিন্ন লোক ইয়াতে অহা ভক্তসকল অহা পৰিলক্ষিত। টাইমেটৰ দৰ্শক দেখুৱাইছোঁ মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্টে দেখুৱাই আছে সমগ্ৰ পৰিৱেশ। যিহেতু ক'ব লাগিব যে এয়া হৈছে দলগাঁও পৰিৱেশ, দলগাঁৱত এনেদৰে ভিৰ কৰিছে একাংশ লোকে এনেকৈ বিজয়া দশমী উপলক্ষে তেওঁলোকে মা দুৰ্গাক আজি বিসৰ্জন দিব আৰু আমি দেখুৱাই থাকিম টাইমেটৰ দৰ্শকক প্ৰতিটো মুহূৰ্তত এক্সক্লুচিভ আপোনালোকক দেখুৱাই আছোঁ। এয়া হৈছে দলগাঁও, দলগাঁও এনেদৰে তেওঁলোকে ভিৰ কৰা পৰিলক্ষিত হোৱা দেখিছে আৰু মোৰ সহযোগী ভিডিঅ' জাৰ্ণেলিষ্ট ৰিয়াবোৰে দেখুৱাব সামগ্ৰিক পৰিৱেশ। আমি কিছু লোকৰ মন্তব্য ল'ম আৰু আপোনালোকক দেখুৱাইছোঁ ইয়াতে ভক্তপ্ৰেমীয়ে এনেদৰে ভিৰ কৰিছে মা দুৰ্গাক আজি বিদায় দিব আৰু দলগাঁৱৰ চুকাজানী নৈত আজি বিসৰ্জন দিয়া হ'ব 11খন পূজা। আৰু আমি আপোনালোকক পোনপটীয়াকৈ দলগাঁৱৰ এয়া দৃশ্য দেখুৱাইছোঁ, সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ, কেমেৰা পাৰ্চনে দেখুৱাব ইয়াতে যিসকল পূজা কমিটিৰ যি পূজাৰ মা দুৰ্গা এনেদৰে বিসৰ্জন দিবৰ কাৰণে বিভিন্ন লোকে ইয়াতে ভিৰ কৰা পৰিলক্ষিত। আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ, আমি আপোনালোকক দেখুৱাইছোঁ পোনপটীয়াকৈ টাইমেটৰ দৰ্শকক দেখুৱাইছোঁ। এয়া হৈছে দলগাঁও, দলগাঁৱত এনেদৰে ভিৰ কৰিছে এইসকল লোকে আৰু কিছু সময় পিছতে মা দুৰ্গাক বিসৰ্জন দিবলৈ যাব চুকাজানী নৈত। চৰকাৰে দিয়া যি কোভিড প্ৰট'কল মানি এনেদৰে তেওঁলোকে ওলাই আহিছে মা দুৰ্গাক বিসৰ্জন দিবলৈ। আমি টাইম এটৰ দৰ্শকক প্ৰতিটো মুহূৰ্তত আপোনাক দেখুৱাই থাকিম সামগ্ৰিক পৰিৱেশ। যিহেতু ক'ব লাগিব যে এয়া হৈছে দলগাঁও আৰু দলগাঁও বাৰুৱাৰী পূজা মণ্ডপত এনেদৰে ভক্তপ্ৰেমীয়ে ভিৰ কৰিছে আহি আৰু বিভিন্ন লোক আহিছে। আমি পোনে পোনে এজন দাদা আছে, দাদাৰ পৰা কিছু মন্তব্য ল'ব। কি ক'ব কেনেকুৱা লাগিছে? বঢ়িয়া লাগিছে, দুৰ্গা পূজা বঢ়িয়া লাগিছে। ওলাই আহিছোঁ আমি, এইটো আমাৰ নিজৰ চোকা জানি আৰু পোনে পোনে আপোনালোকক দেখুৱাইছোঁ। এয়া দৰ্শকসকল আছে, দৰ্শকৰ লগত আমি পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম। এয়া কি ক'ব লাগিছে? এইবাৰ পূজা বহুত ভাল হৈছে আমাৰ, একদম বহুত ফূৰ্তি কৰি আছোঁ আজি। আমি পোনে পোনে দেখুৱাইছোঁ কমিটিৰ লোক আছে। আজি বহুত ভাল লাগিছে, যোৱা বছৰ যিহেতু আমি কোভিড 19 কৰিব নোৱাৰিলোঁ, বহুত ভাল লাগিছে, আজি বহুত আনন্দ। দলগাঁৱৰ পৰিৱেশ আমি কিছু লোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। দাদা আছে, দাদাৰ কাষত আহিছোঁ, কি ক'ব কেনেকুৱা পৰিৱেশ? নাই এইবোৰ একদম বৰ ধুনীয়া। আজি 2 বছৰৰ মূৰত আমি দুৰ্গা উৎসৱ পালন কৰিছোঁ। বিসৰ্জন ক'ত দিয়া হ'ব? বিসৰ্জন আমাৰ ওচৰতে এটা নদী আছে, চুকাজানী নদী, তাতে বিসৰ্জন দিম দুৰ্গা মাকে। আমি পোনে পোনে আপোনালোকক দেখুৱাইছোঁ ইয়াতে তেওঁলোকে এনেদৰে নাচি আছে আৰু মা দুৰ্গাক বিসৰ্জন দিয়া হ'ব আৰু চুকাজানী নদীত। আপোনালোকক দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ, দলগাঁৱত এনেদৰে তেওঁলোকে ভিৰ কৰে পৰিলক্ষিত হৈছে। আমি কিছু লোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। বাইদেউ বহুত ভাল লাগিছে, বহুত ভাল, বহুত ভাল লাগিছে আজি, আজি নিচিনা আৰু কোনো লাগা নাই, বহুত ভাল। দেখুৱাইছোঁ আপোনালোকক দলগাঁৱৰ দলগাঁৱৰ পৰিৱেশ। তেওঁলোকে এতিয়া চুকাজানী নৈত বিসৰ্জন দিব আৰু কিছু আপোনালোকক দেখুৱাম। আমি সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম, পোনে পোনে আপোনালোকক দেখুৱাই আছোঁ পোনপটীয়াকৈ। টাইমেটৰ দৰ্শকসকলক দেখুৱাইছোঁ এয়া ভিৰ কৰিছে দলগাঁৱত, দলগাঁৱত বিভিন্ন লোক আহিছে বিভিন্ন ঠাইৰ পৰা এয়া মা দুৰ্গাক আজি বিসৰ্জন দিবলৈ এইসকল লোকে বিসৰ্জন দিবৰ কাৰণে এনেদৰে ওলাই আহিছে। আমি আপোনালোকক দেখুৱাই আছোঁ দলগাঁৱত পোৱা গৈছে তেওঁলোকক আৰু আমি পোনপটীয়াকৈ দেখুৱাইছোঁ। Thank you.